বন্ধু বান্ধবী অকল কি কবা, আউনীআটি টিয়কৰ আউনীআটিত আহি মহা বিপদত পৰিলোঁ। বাইকখন লৈ আহিলোঁ, এতিয়া আমাৰ পুনৰ হ'বলৈ গৈ আছে শিৱ মন্দিৰৰ সাহায্যতে, কমলা সৰ্বজনীন শিৱ মন্দিৰৰ সাহায্যতে। আপোনালোকৰ সকলোৱে সহায় মোৰ তাত গম পাই মুনু মুনু নমস্কাৰ বন্ধু বান্ধৱী অকল, মই নৃত্য নিৰঞ্জন ভাই স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল। দেখিছে আজি ওলাইছোঁ একদম, এতিয়া আজি ওলাইছোঁ ক'লে গম পাইনে, যোৰহাট কলিয়াপানী যাবলৈ ওলাইছোঁ। যোৰহাট কলিয়াপানীত খেল আছে, এতিয়া বাছিছে 12টা, মই 12টা বজাত ওলাইছোঁ। আপোনালোকে গম পাইছিলে এইকেইদিন মই লটাৰী খেলৰ টিকেট বিকি আছিলোঁ, আৰু আপোনালোকৰ জনাবলৈ পাই সুখী হৈছোঁ যে লটাৰী খেলৰ টিকেট মোৰ বিকি খতম হৈ গ'ল। আৰু যোৰহাটৰ খেলখনৰ লাইভ চাবলৈ যদি আপোনালোকৰ আমাৰ সময় অভাৱ হয়, এই ভিডিঅ'ৰ ব্লগটো চালে আপোনালোকে সম্পূৰ্ণ ফলাফলটো পাব। তাত কিমান মানুহ কি আছিলে সকলোখিনি আপোনালোকে দেখিবলৈ পাব। আপোনালোকৰ এই ব্লগটো ষ্টাৰ্ট কৰিছোঁ, লগতে কওঁ যিসকলে অনলাইনত টিকেট কাটি আপোনালোকৰ পইচা ডুবিল বুলি ভাবিছিলে মোৰ পৰা, বা আপোনালোকে যদি অনলাইনত পইচা লৈ টিকেট কাটিছিলে আপোনালোকে মোৰ পৰা ভুলবশতভাৱে টিকেট পোৱা নাছিলে, সেইসকলক মই পইচা ৰিফাণ্ড কৰিম। সেই সম্পূৰ্ণ ভিডিঅ'টো মোৰ ইউটিউবৰ লাইভ ভিডিঅ'ত আৰু মোৰ ইয়াৰ তলৰ লাইভ ভিডিঅ'ত আছে, আৰু মোৰ ফেচবুকৰ লাইভত আছে। পইচা যদি কাৰোবাৰ মই দিবলৈ থাকি গ'ল আপোনালোকৰ পইচা ৰিটাৰ্ণ কৰিম। যাবলৈ ওলাইছোঁ কলিয়াপানী, গ'লে পিনি যাওঁ, ৰিজাল্ট চাওঁ আপোনালোকৰ। মই ৰিজাল্টৰ অকণমান জলক দেখাওঁ, কিমান মানুহ হৈছে, কমাৰ মানে আমাৰ মানুহ হৈছে নে কেনেকুৱা হৈছে সেটা সম্পূৰ্ণ দেখাম। মই যোৱা যাওঁ গাঁৱত চাবলৈ কৈ দিয়ে, সকলোকে ৰিজাল্ট পাই যাব, সন্ধিয়ালৈ কাৰণ ৰিজাল্ট পাই যাব, যোনে লাইভটো চাবলৈ অপেক্ষা থাকক। আপোনালোকক অপেক্ষাই থকা, আমি যোৰহাটলৈ গৈ লওঁ। বন্ধু বান্ধৱীসকল, আউনীআটিহঁতলৈ গৈ আছোঁ, দাদা এজন পালোঁ, গোটেই যোৰহাটৰ ৰাস্তাত ৰাস্তাত তেখেতক নোচোৱাই নাই। কাহিনীটো চাই লওক, সেইটো কি নাম ৰাখিছে? হাই হাই কামুৰিব নি বেটা, মুনু মুনু অ মুনু মুনু অ মুনু, কিমান দিন হ'ল পোহা, কিমান দিন হ'ল? ঐ কেনেকুৱা লাগিছে ক'ব, আপোনাক মানুহে সুধিছে না কিমান দিন হ'ল, এইটো কিমান দিন হ'ল? গুচি নাযায় নে? গুচি নাযায়, গুচি নাযায়। মুনু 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 অ মুনু, হেণ্ডশ্বেক দিয়ে, হেণ্ডশ্বেক দিয়ে নাই, হেণ্ডশ্বেক মুনু, হেণ্ডশ্বেক হেণ্ডশ্বেক এয়া মুনু মুনু, ভাল লাগিলে, ৰ'ব মোৰ ফালৰ পৰা ইয়ালৈ কিবা লৈ যাব দেই, ভাল লাগিলে। মোৰ নামটো নিত্য নিৰঞ্জন বৰা, ইমান মৰমত যে ৰাখিছে, এই হেণ্ডশ্বেক দিয়ে, হেণ্ডশ্বেক, ঠিক আছে ঠিক আছে, মই খেললৈ যাম। মোৰ নামটো নিত্য নিৰঞ্জন চাব দেই, মুনু মুনু বন্ধু বান্ধৱীসকল, পাই গ'লোঁ পাই গ'লোঁ। প্ৰথম দাদা এজনে বিকিছে 1200-1300 বহি বিকিছোঁ, আৰু সেইখিনি দাদাই টিকেট এটা ল'বলৈ হৈছে, আপোনাৰ পৰা ল'লে পাম নাই? মই কিন্তু নিজে ইমানখিনি বহি ৰাইজক দিলোঁ, হাজাৰ হাজাৰ মানুহক টিকেট দিলোঁ, এটাও নিজন্ম নাই কোৱা, এখন মই দুটা দি দিয়ক, দুটা লৈ লওঁ। হা নাম চাই একো নিলিখিব, কৈছেও নালাগে, তাৰমানে মই এটা মই বুজাই দিছোঁ, মই নাম চাম নিলিখাকৈ ল'ম দেই, কামত আহিবলৈ চাম। পইচা দিলে নাই আকৌ জমা, পইচা জমা দিলে খেলি মেলি নহয়তো, 100% নহয়, বঢ়িয়া বঢ়িয়া, দি দিয়ক দুটা, আৰু এটা লওক, হা দুটা ল'ম, দুটা দি দিয়ক, আমি দুটা লৈ লৈছো, মই এটাও ঠিক আছে। আমাৰ কমা বনাৰ কমা বনাৰ কমাৰ ৰঞ্জিত আহি গ'ল, কেনেকুৱা লাগিলে, কেনেকুৱা লাগিছে? ধুনীয়াটি হৈ আছা, আৰু কাৰো কমা বনা খেলৰ কথা কৈ আছে ৰাইজে, মই পইচা চলাই দিলো নে গম পাই নাই, পইচা চলাই দিলো, কৈ দিয়ক কৈ দিয়ক। অ বাবা দেৱজিৎ শইকীয়া, এইজন কমপ্লেইন, আৰু আমাৰ ময়ূৰ, আৰু কোন আছে এইফালে দেই, হেল্ল' হাই, অঁ টিকেট বিকি হৈ আছেনি নাই, বাকী 28 এপ্ৰিল, 28 এপ্ৰিল সকলোকে কৈ দিয়ক, 28 এপ্ৰিলত আমাৰ পুনৰ হ'বলৈ গৈ আছে শিৱ মন্দিৰৰ সাহায্যতে, কমলা সৰ্বজনীন শিৱ মন্দিৰৰ সাহায্যতে। আপোনালোকৰ সকলোৱে সহায় মোৰ তাত গম পাই, আশীৰ্বাদ আমাৰ ইটো আছেই। আকৌ পুনৰ আমি 18 তাৰিখে এটা প্ৰচাৰ চলাম, আমি সকলোৱে চাব আৰু সহায় সহযোগ, আপোনালোকৰ আশীৰ্বাদ মৰম চেনেহ সকলোৰে আশা কৰিছোঁ, সমগ্ৰ অসমৰ ৰাইজৰ আশা কৰিছোঁ। অভিভাৱকত্বটো ল'ব, আমি মাত্ৰ অকৰা আৰু আমি ভাওনাহে কৰিম, মানে মেইন সভাঘৰটো আপোনালোকে শিকাই দিব, আমি এক্টিং কৰিম, ভাল বঢ়িয়া। আপোনাৰ আপুনি ইয়াৰে নেকি?
রঞ্জিতা ললে নাকি? ললে, ঠিক আছে আমি এটা লই লো। কেনকা লাগছে বিক্রি, কেনকা হয়েছে রাইজ সহায়? ভাল হয়েছে, রাইজে যথেষ্ট সহায় জানাইছে টিকেট বিকেট বিকি আছে। এইবিলাক কাউন্টাৰত টিকেট বিক্ৰী হৈ আছে আৰু এইটো শ্ৰদ্ধাৰ আদৰণি আউনীআটি বিশ্ববিদ্যালয়। এই মানে মাৰিবা আৰু এইফালে এইটো বেনাৰ দিছে, এইফালে তোৰণ দিছে, এইফালে বিকি আছে আৰু এইফালে এটা কাউণ্টাৰ বহি আছে, কাউণ্টাৰটোলৈকে চেল হৈ আছে, পুৰা কাউণ্টাৰত চেল হৈ আছে পুৰা। আমাৰ অৰিন্দম বাইদেউ আহিলে, বঢ়িয়া বঢ়িয়া। লাইভ নাই, লাইভ নাই, মোৰ আমাৰ 5G মোবাইল নহয়, আমি লাইভ নকৰো, ৰেকৰ্ডেড যাম। বঢ়িয়া, কোৱা কেনেকুৱা লাগিছে, সহায় কেনেকুৱা আপোনাৰ, আপোনাৰ কেনেকুৱা পালে, ভাল লাগিছে, ৰাইজে সহায় দিলে আপোনালোকৰ কাম কৰিব ভাগৰি গৈছে। এয়া প্রথম পুরস্কার আমার গোলাঘাটের সুমেন দা, কোনখন লাগিব লাগে তো প্রথম আশা কোনখন কইছে অডিকার ফার্স্ট প্রাইজ আছে, 12খনকে গাড়ি আছে, 22টা পুরস্কার আছে আর আউনীআটি সত্রর এই খেলখনে মনে ভাবো যে প্রকৃত এখন যে লটারি খেল, খেলের একটা শুদ্ধ নিকা মর্যাদা সম্পন্ন এখন খেল অনুষ্ঠিত হবে। আকৌ লটারি খেলের ইমেজ তো উপহার করবো না, ইমেজ তো উড়াই আনবো, লোক পাইছিলে আকৌ লটারি খেলের ইমেজ তো ঘুরাই ঘুরি আইছে আর ঘুরি আইছে মানে খুব ভাল ধরনে ঘুরি আছে। আগতে মটর সাইকেল এখন দিবলে বহুত চিন্তা করব লাগে আর আজির তারিখ অডি মার্সিডিজ এনেকা ধরনের গাড়ি বিলাক এটা লটারিত আহি গেল আর এখন গাড়ি নহয়, আজি লড়া চাব আমি দেখছি যে এখন এখন খেলত প্রায় 27-30খন গাড়ি খেলাইছে বাসলকে, গতি বাসলে খেলাইছে, গতি খুব একটা ভাল লক্ষণ। আর অনুষ্ঠানটা উদ্বুদ্ধ হয়েছে 100 টাকাত এখন অডি পোয়া এজন অসমের সৌভাগ্যবান আর নাই, 100 টাকাত এখন অডি পোয়া সেটা উভাগ্যবান আর 100 টাকা দিয়ে এখন কলেজ বনোয়া এটা মন্দির বনোয়া নিচিনা আকো কামটো কোনো একবার পেয়েছে সকল উপহার কোনো একবার পেয়েছে না বলে কোনো পেয়েছে না এখন ওটা পড়ি মরমনি 100 টাকার এখন মন্দির বিশ্ববিদ্যালয় স্থাপন হবে, বিশ্ববিদ্যালয় নির্মাণ হবে, তার কারণে অসমৰ প্ৰত্যেকজন ব্যক্তি মৰমৰ এখন ফার্স্ট পুরস্কার শেষ হব, গোটে গাড়ি লাইন লাইন এখন অডি, কোনোবাই দুটা কোনোবাই লিখি দিলে আই লাভ ইউ বলে উপর, এইবো বাইক মটর সাইকেল 7 পুরস্কার পুরা উপর পুরা টাকার কালার আপনার চাই লোক বন্ধু বান্ধবী অকল ফেসবুকত লগ পোৱা আমাৰ এজন কি নাম আছিলে, ভাল লাগিলে লগ পাই সকলোকে আকৌ পুনৰবাৰ আনচেক ৰাইজ ফেচবুকত লগ পোৱা আগতো এইফালে অস্থায়ী কাৰ্যালয়, অস্থায়ী কাৰ্যালয় আছে, এইফালে চলি আছে, ৰাইজ আহিছে, এইফালে খোল বাদন আৰম্ভ হৈছে, এটা গায়ন বায়ন হ'ব নেকি, গায়ন বায়ন কি নাম বেটা, আৰু তোমাৰ নাম, তুমিও খোল বজাব জানা নি, জানা ঘৰ কোন জেগাত, কিহত পঢ়িছা, তুমি কোন ক্লাছ, তোমালোক ক'ত শিকিছে, ইয়াত আহি কাৰণে
ইয়াত নহয় মানে আমাৰ বিদ্যালয় আছে, বিদ্যালয় বঢ়িয়া, ইয়াতে তোমালোকে হেৰি কৰিবা মানে প্ৰভু কাদৰিলো, বঢ়িয়া বঢ়িয়া বঢ়িয়া, ঠিক আছে আদৰা দেই, ভিডিঅ' চাবলৈ পাবা নৃত্য নিৰঞ্জন চেনেলত, এইফালে চেপা বেগেৰে কমাৰ এইফালে চাই দিয়ক কমাৰ দিয়ক এইফালে কমাৰ বনা চেদাব উজ্জ্বলা কমাৰ বনা চেদাব অৰিন্দম আছে এইফালে উজ্জ্বলা শিৱমন্দিৰৰ নামত ইয়াত কোনো আমি জাকজমকতাৰে পাতিম, বঢ়িয়া হয়নে, অৰিন্দমে লাইভ দিব আপোনালোকে বন্ধু বান্ধৱী অকল মোৰ লাইভ ভিডিঅ' চোৱা জোন ডাঙৰীয়াক পাইছো, মোৰ লাইভত কমেণ্ট কৰি গম পাইছো, কেনেকুৱা লাগিছে লগ পাই আজি বহুত ভাল লাগিছে, ভাল লাগিছে আপুনি যিমান কষ্ট কৰিলে তাৰ বাবে আপোনাক কি ধৰণে ধন্যবাদ জনাম, ভাল লাগিছে বহুত ভাল লাগিছে, আপোনাৰ গৰিয়া ইয়াৰ পৰা গৰিয়াগৰ নকটানি হয় ইয়াৰ পৰা আপোনাৰ 15 কিলোমিটাৰমান হ'ব, লাইভ চাইছে, লাইভ চাইছো আপোনাৰ, মই শ্বেয়াৰ কৰিছো আপোনাক, থেংক ইউ, বহুত বহুত ধন্যবাদ, বহুত কষ্ট কৰিছে আপুনি, নাই নাই ধন্যবাদ, বাকী যদি মই ভিডিঅ' এটা দিছো যদি কোনোবাই কাৰোবাৰ পইচা পাতি খেলি মেলি হৈছে যোগাযোগ কৰিলে তেওঁলোকক স্পেচিয়েল অফাৰ আছে, দেই ভাল লাগিল, দেই ভাল লাগিল, যাওঁগে বন্ধু বান্ধৱী অকল ইয়াৰ পৰা যাওঁগে, আপোনালোকৰ ৰিজাল্ট দি দিম, লগ পালো, লগ পোৱা আশা দেখিছো, ধন্যবাদ, বঢ়িয়া বঢ়িয়া, কিবা কৈ দিয়ক, মোক লগ পালে মোক মাতৰ মাতিছে, বাকী কোৱা কৈ দিয়া কেনেকুৱা লাগিছে, যাওঁগে ভাল লাগিলে হোৱাৰ কাৰণে আৰু সকলোৱে চাব, কাৰণ খেলখন হবলৈ গৈ আছে অলপ পিছতে, আৰু নিৰঞ্জন দেউ দিয়া আছে, মই তেনেকে পেজত লাইভ দেখাই আছো, মোৰ পেজত তোমাৰ পেজ চলিব, ঠিক আছে নিশ্চয়, মানে লাইভ চলিব, এওঁ পেজ মোৰ পেজত চলিব, অৰিন্দম হাজৰিকা, আপোনালোকে অৰিন্দম হাজৰিকা মাৰিলেও পাব, পেজ মাৰিলে পাব, মাৰিলে পাই যাব, বঢ়িয়া, আৰু যিসকলে অৰিন্দম হাজৰিকাৰ পেজ চুৰ কৰি নিজৰ নিজৰ নিউজ চেনেল বা কিবা কিবি লগাইছে সতৰ্ক কৰিছো, চুৰি জাৰি নকৰিব, ঘৰত বেয়া হৈছে, বেয়া হৈছে, বেয়া হৈছে, সুধি ল'ব তুমি, এমি খৰচ কৰিবা, আইডি নাই, ব্ৰডবেণ্ড নাই, কিবা নাই, চেটআপ আনিবা, তাৰপাছত বেলেগে ওপৰতে মলাইটো লৈ যাব, বেয়া লাগিব, মই সঁচা কথা ক'লে তোমাৰ কাৰণে বা বাকী এনেকৈ মানে আহিলো, যাওঁ আপোনালোকে ভিডিঅ'টোৰ শেষত সম্পূৰ্ণ ৰিজাল্টটো পাই যাব, ৰিজাল্ট লিষ্ট পাই যাব, ৰিজাল্টৰ কেনেকৈ ফেন কৰিছিলে সকলো পাই যাব, আপোনালোকে খালি ভিডিঅ'টো চাই যাব, ঘৰলৈ যাওঁ এতিয়া তাৰ বাহিৰৰ দোকান পোৱা চাই লওক, এইফালে চাৰিওফালে চাৰিওফালে টিকেট বিক্ৰী কৰি আছে আৰু এইফালে টিকেট বিক্ৰী কৰি আছে, আৰু দুজনমান অনুৰাগী পালোঁ, তেওঁলোকক ভাল লাগিলে, জোনবহীয়াতে পালোঁ, বিভিন্ন ধৰণৰ ৰাইজক পালোঁ, এতিয়া আমাৰ বাইক আছে এইফালে, এইফালে বাইক, বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'ত কমেণ্ট কৰা গুলীগুলী ডাঙৰীয়া, নামটো কি হৈছে, দিগন্ত নামটো গুলীগুলী যে কেলে মানে কিছুমান কথাবোৰ স্পীড কৰে নেকি আপোনাৰ কথা, মানে ইমান স্পীড কৰা কাৰণে গুলীগুলী ক'লে কমেণ্ট কৰা গুলী ডাঙৰীয়া, কেনেকুৱা লাগিলে লগ পাই, ভাল লাগিলে না, ফটকে ধৰি পাৰিলে, বঢ়িয়া বঢ়িয়া বঢ়িয়া, থেংক ইউ থেংক ইউ, চাব ঠিকে আছে নে ভিডিঅ'খিনি, ঠিকে আছে ভিডিঅ', ঠিকে আছে, লগ পাই ভাল লাগিল দেই, বঢ়িয়া, বন্ধু বান্ধৱীসকল কি ক'বা, আউনীআটীৰ তিয়কৰ আউনীআটীত আহি মহা বিপদত পৰিলোঁ, বাইকখন লৈ আহিলোঁ, থৈলোঁ, পেমেৰ চেয়াৰ হ'ল নে কি চেয়াৰ হ'ল ভগৱান জানে, পম্পচাৰ হ'ল, দূৰ দূৰণিলৈকে ডিলাৰ ফিলাৰ একো নাই, গ্ৰেছ ফ্ৰেছ একো নাই, খোজকাঢ়ি যাব ওলাইছোঁ, তেনেকুৱাতে মই আকৌ আপোনালোকক ভিডিঅ'ত চিনাক্ত কৰিলোঁ, জোনদাক পালোঁ, জোনদাক পালোঁ, জোনদাই পেলাই চক লৈ ফুৰিছে, অৰিন্দমলৈ ফোন কৰিলোঁ, অৰিন্দমৰ গাড়ীটো পাম নাই, তেনেকুৱাতে জোনদা আহি পাইছেহি বোলে কি হ'ল গাড়ী পম্পচাৰ, গাড়ী পম্পচাৰ একদম, আপোনালোকে চাওক কিবা এটা কৰি থৈছো কাৰণে ফটককে সুবিধাটো পালো, আপুনি সেই সময়ত আমাৰ পঞ্চায়ত প্ৰেম ছাৰ হৈছে, চিনাকি কেনেধৰণে আমাৰ হৈছিলো, লাইভত চিনাকি হৈছিলো, খেলখনৰ আউনীআটী সত্ৰাৰ যিখন খেল হৈছিলে টিকেট লৈছিলে, সেই খেলখনৰ লাইভত মই নৃত্যদাক লগ পাইছিলো, আৰু লগ পোৱাৰ আশাৰে সঁচাকে আজি ইয়াৰ খেলখনলৈ আহিছিলো, কিন্তু হঠাতে তেওঁ সেই পঞ্চাৰ হৈ গ'ল, প্ৰেম ছাৰ হ'ল, এখনে পালে হঠাতে আকৌ মই প্ৰেমটো দি দিয়ে আমাক ফুলাই পেলাই পঠাব, প্ৰেমে ফুলাব, এতিয়া মানে কিবা এটা ভাল কাম কৰিলে যে ভগৱানে যে বিপদত নেপালে প্ৰমাণ এটা দি দিছে লগে লগে, লাইভ প্ৰমাণ, তাৰমানে আমি এতিয়া দুই কিনি তিনিকিটা যাবলগীয়া হ'লহেঁতেন, মই আকৌ উচ্চাত এইখিনি গাড়ী ভাড়া এখন চলো, বাইক উঠাই গাড়ীখনে ভাড়া কৰি মই লৈ যাম গাড়ীখন, সেইটো বুলি ভাবিছো, মানে ইয়াৰ ইমান দুপুৰ খোজকাঢ়ি যোৱাটো সম্ভৱ নহয় এই গৰমত, আকৌ দেওবাৰে গ্ৰেছ বন্ধ, ভাল লাগিলে, এটা ফৰ্ম দিলো নহয় দিয়ক, সদায় ভাল লাগিলে, সহায় কৰিবলৈ পাই যে একদম সুখী হৈ গৈছো, মই গৈ আছো মানে ফেব্ৰুৱাৰী 20-22 তাৰিখৰ ভিতৰত আপোনালোকৰ সফালে গৈ আছো, বহি দিবলৈ গৈ আছো, লটাই খেলো লগ পাম, ভাত খোৱাকে যাম, ফোন কৰি যাম, ঠিক আছে ধন্যবাদ, ভাত ইয়ে মই গৈ আছো, ঠিক আছে ঠিক আছে, যাওঁগে ধন্যবাদ, এইটো কাৰণে আজি বচালে, আৰু ডিজিটেল ঠিক আছে, লগ পালো, বাকী ভাল লাগে, ভিডিঅ' চাবা দেই, আহিছো লগ পাম, যোনটা পৰিয়াল আপোনাৰ পৰিয়াল কোন কোন আছে, মোৰ আছে মোৰ
আপনার ওয়াইফ আছে এইটো ভিডিও বনাইছো এইটো কাৰণে যে মোৰ ফলাফল পাই গল, তাৰপৰা আহি পালোহি, ফলাফলৰ লিষ্টখন মই দেখাইলো কাউন্সিলৰজন, ফলাফলৰ লিষ্টখন মই চাইডত লগাইছো, চাইডখন চাইডৰ চিল দিছো লগাইছো, মোৰ বহীখনত 26 মই এটা মোৰ খালি এটাই বেলেগ যে মোৰ গুৰিত এখন বহি আছে, বহীখনত 2 নম্বৰখন বহি মই আনিবলো 2129775 নম্বৰ বহীখন মোৰ গুৰিত আছিল নাই, মানে 1299760লৈকে মোৰ গুৰিত বহি আছিলে, ওপৰৰ বহীখন নাই, যিজনে পাইছে বহুত বহুত শুভেচ্ছা জনালো, আপোনালোকে ভিডিঅ'টো চাব, ভিডিঅ'টোত কেনেকুৱা হ'ল ক'ব, আৰু গোটেই ভিডিঅ'টো দেখুৱাৰ পিছত আপোনালোকে এইটোৱে ক'লো, লিষ্টখন মই লগাই দিছোঁ এফালৰ পৰা, আপোনালোকে চাই যাওক, ফাৰ্ষ্ট ছেকেণ্ড এইটো হৈছে ফাৰ্ষ্ট ছেকেণ্ড চাইডত লগাই দিছোঁ, এইটো ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফৰ্থ ফিফ্থ ছিক্স চব চিএল বাই চিএল আপোনালোকে লাগি যাব, আপোনালোকে চাই যাব, তেনেকেই ধন্যবাদ জনালোঁ, আপোনালোকে ভিডিঅ'টো চাব, শ্বেয়াৰ কৰিব, আৰু যিসকলে টিকেট লৈছিলে আগন্তুক আপোনালোকে মন চন বেয়া কৰি নাথাকিব যে লটাৰী খেলৰ টিকেট ললোঁ, মন চন বেয়া হ'ল, লটাৰী খেলৰ টিকেট ললোঁ 5000, এটাও ওচৰা চুৰিকে নগ'ল, ওচৰা চুৰিকে যাব বুলি আপোনালোকে টিকেট নল'ব, আপোনালোকৰ অৰিহণাটো আগবঢ়ালে, সকলোৱে অৰিহণাটো আগবঢ়াৰ কাৰণে বহুত বহুত ধন্যবাদ, আগন্তুক আপোনালোকে অৰিহণা আগবঢ়াই যাব বুলি মোৰ আশা থাকিল, আৰু আশা থাকিল যে আপোনালোকে হতাশাত নভুগিব, যে মন বেয়া নকৰিব, যে ভগৱানে ভগৱানে আপোনালোকক যে একো নিদিব নহয়, সকলোকে দিব, সকলোৱে তাত গৈ লাইভ নেদেখুৱাৰ মানে লাইভটো ভাল নোহোৱাৰ মেইন কাৰণ হৈছে নেটৱৰ্ক, ধন্যবাদ জনালোঁ, এটা ব্লগ আকাৰে আপোনালোকৰ কমপ্লিট ৰেকৰ্ডিং লগাই দিলোঁ, কেনেকুৱা লাগিলে চাই ক'ব, যদি ভাল লাগিলে আপোনালোকে কি কৰে জানি